যেতিয়া জোনালী ফুলে যেতিয়া জোনালী হৰি পকে শেৱালি পাত শৰতৰে শেৱালি ফুলে যেতিয়া জোনালী ফুলে যেতিয়া জোনালী হৰি পৰে শেৱালি পাত শৰতৰে শেৱালি ফুলে যেতিয়া জোনালী ফুলে যেতিয়া জোনালী হৰ পকি শেৱালি পাত শেৱালি শুকুৱাজি অন্তনু মোৰ শুকালে নিদিলা ঐ এঘাৰি মাততি বকুল ফুল খোপাতে কপৌ ফুল হাততে জেতুকা ফুল কিহৰ মুকে হেৰলো থুক থুক পুৰি হলে নিনু থুক মুকে হেৰলো থুক থুক পুৰি হলে নিনু থুক সমনীয়াই হাঁহিব সমনীয়াই হাঁহিব হাত চাপৰি হৈ যাব লাগে সকলোৱে ৰৌৱে ধপধপাই বৰালিয়ে কমাই বৰগোহাঁই পুতেক ওলাই আৰু সোমাই আহক আইতা আহক এইফালে মই আইতা বুলি মাতিলে বেয়া পাব নেকি আইতাটো মানে আজিকালি নোহোৱা হৈ গৈছে তাৰমানে আইতা আজিকালি বিচাৰি পাবলৈ টান এই যে দাঁত কৰা মই এইটো কাৰণে দেখুৱাইছো দাঁত কৰা আপোনাৰ নামটো শ্ৰীমতী ললিতা দত্ত ললিতা আইতাই মই আইতা বুলি মাতিম নে আহক আপোনাৰ কিন্তু এতিয়াও আইতা হ'বলৈ বাকী আছে অকণমান দুদিনমান লাগিব কিন্তু মই ক'ম যে আপুনি কি কৈছে ৰৌৱে ধপধপাই বৰালিয়ে কমাই ৰৌ কোন বৰালি কোন আৰু বৰগোহাঁই পুতেক কোন কওক এই বাকচকেইটাত জাতিশালৰ তাৰপৰা সেই ওলাই সোমাই সেই মাকুটো মই কৈ দিছো যে তাঁতশাল হয় অকল মাকুটো নহয় তাঁতশাল হয় ন অকল মাকুটো নহয় আপুনি কি ক'ব তাঁতশালে তাৰমানে মাকুটো ইফালে সিফালে সোমাই যায় আৰু গড়কাকেইটাই আমি নাচনীকেইটা হেৰি কৰি থাকোঁ নাচনীকেইটা গপ মই আকৌ শুনিব দেই ৰৌৱে ধপধপাই এগৰাকীয়ে কৈ আছে কি ক'ব ৰৌৱে ধপধপাই মানে গৰকা বৰালিয়ে কমাই মানে নাচনীকেইটা কম সেইকেইডাল বৰ কি এই মানে তলত যে থাকে বৰালিয়ে কমাই নাচনী জৰি সেইটো আৰু কোনোবাই ক'ব নেকি ৰৌৱে ধপধপাই মানে কি মানে দুপতি ছটা বৰালিয়ে কমাই মানে নাচনী জৰি নাই হোৱা আৰু কোনোবাই ক'ব নেকি বৰ কিবাতি হ'ব ৰৌৱে ধপধপাই বৰকিবা দিয়ে এনেকে ইফাল সিফাল কৰি থাকে কমোৱা আগতে কৰি থাকে এনেকে দাঙি দিয়ে সূতাখিনিয়ে বৰকিডালে এনেকে ইফাল সিফাল এনেকে বৰালিয়ে কমাই মানে হোৱা নাই বৰালিয়ে কমাই মানে কি কমাই কোনে থাকে এনেকে কমাই থাকে যে কোনে থাকে ৰাজখন খুব চিঞৰিছে নাম কি তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰীমতী আশা দেৱী কম আশা আছে নে উপহাৰ ল'বলৈ ন মানে আমাৰ সকলোৱে যত্ন কৰিছে
এটা কথা ওলাই যায়, বৰগোহাঁই পুতেক ওলাই আৰু সোমায়, মাকুটো ওলাই সোমাই থাকে, সেইটো ঠিকেই আছে। ৰৌৱে ধপধপাই মানে গড়ৰ কাজুৱে ধপধপাই থাকে, কিন্তু সেই কমাটোতে ৰৈ যায়গৈ। বৰালীয়ে যে কমায়, বৰালীয়ে কমায় মানে কি? ৰাজখন, ৰাজখনে কমাই নাথাকে জানো? এতিয়া আশাৰ কাৰণে আশাজনক এটা উপহাৰ দি দিয়া হ'ব। এটা হাত চাপৰি বজাই দিয়ক, আমাৰ ধেমাজিৰ জীয়ৰী। কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত ভাল লাগিছে। ভাল লাগিছে। কি ক'লে বাইদেউ? তেনেকে ভাবা নাছিলে। আমি কমোৱা অৰ্থটো সেইটো বুলি ভবা নাছিলোঁ, এতিয়া বুজি পাইছোঁ তাৰমানে। এতিয়া বুজি পাইছে? এতিয়া বুজি পাইছোঁ। মানে বৰালীয়ে কমাই থাকে আৰু বৰগোহাঁই পুতেক ওলাই আৰু সোমায়, মাকো। কমোৱা আমি দুটা শব্দ নহয় জানো, দুটা অৰ্থ, এইটো অৰ্থ বুলি ভাবিছোঁ তাৰমানে, মাছে কমোৱাটো কমোৱা বুলি ভাবিছোঁ। কমোৱা বুলি ভবা নাই আমি তাৰমানে। নাচোতে নাচোতে নাঙত, এইটোনো কি 10 শিৰীয়া পিঙত। নাচোতে নাচোতে নাঙত, এইটোনো কি 10 শিৰীয়া পিঙত। মুহুৰাটো মুহুৰাটো কি কৈছে? মুহুৰাটো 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 হা? ববিন। আৰু কোনোবাই ক'ব নেকি আমাৰ? আহা আহা, খুব ফূৰ্তি ইহঁতৰ আজি। আজি কিন্তু আইতাসকলক চেৰ পেলাই দিছে ইহঁতে। কি ক'লা উত্তৰটো? চেৰেকীৰ আন এটা নাম কি? উঘা। উঘা বা চেৰেকী। যেতিয়া চেৰেকীটোৱে ঘূৰি থাকে তেতিয়া নাচোতে নাচোতে নাঙত, তাৰমানে ইমান ঘূৰে নাচি নাচি সি সূতাবোৰ শেষ হৈ যায়। আৰু এইটোনো কি 10 শিৰীয়া? পিঙত, হয়নে? এতিয়া মানুহে বিহুটো গায় বোলে, তাকুৰি ঘোঁৰা দি চেৰেকী মৰা দি বিহুৰে বতৰত নাচৈ কঁকাল ভাঙি। তোমাৰ নামটো কি? নমস্কাৰ, মোৰ নাম শ্ৰীমতী ত্ৰিদিশা শৰ্মা। ত্ৰিদিশা এতিয়া কঁকাল ভাঙি এবাৰ নাচি দিব। আমাৰ ধুনীয়া এটা ঢোল বজাই দিব। শুদ্ধ উত্তৰ দিয়াৰ কাৰণে এটা উপহাৰ দিম, আৰু এই উপহাৰটো দিয়াৰ আগত নাচিব এবাৰ। কেনেকে ঘূৰিব? ঘৰকে বজোৱা, ঘূৰিব লাগিব। ধন্যবাদ, হৈ যাব। এইটো উপহাৰ দিলোঁ। আৰু এটা কথা মই ক'ব লাগিব যে ইয়াত এনেকুৱা ধুনীয়া সংস্কৃতি এটা পৰিৱেশ আছে, ইমান ধুনীয়া নাচিব জানে, গাব জানে, আইতাসকলে কিমান ধুনীয়াকৈ নাম গাইছে। আৰু ইয়াত দশাবতাৰ নৃত্যও সাজু হৈ আছে। আমি দশাবতাৰ নৃত্য চাম। খোল আৰু তাল লৈ দশাবতাৰ নৃত্যক আমি ইয়াতে উপস্থাপন কৰিম। আমি দুই মাতিছোঁ। এই দশাবতাৰ নৃত্য আমি আগবাঢ়ি যাম, কিন্তু তাৰ আগতে মই এটা চমু বিৰতি ল'ম। চমু বিৰতিৰ পাছতে আমি শুনিম ধেমাজি যে কয় বানে গৰকা, তাৰ ওপৰতো হ'ব পাৰে নেকি এটা গানৰ সৃষ্টি, কোনোবাই কৰিছে নেকি গানৰ সৃষ্টি, আমি বুজ ল'ম। আৰু তাৰ আগতে লৈছোঁ এটা চমু বিৰতি।